ভাৰ্গৱ দৌৰাৰ কথা আৰু আবৃত্তিৰে বিষাদৰ 10টা পেজ। দুহাতত এমুঠি স্বপ্ন লৈ তুমি গুচি গলা উজনি মোৱা প্ৰেমৰ সেই ৰেলখনত। আৰু এৰি থৈ গলা মোক ভাল পোৱাৰ ষ্টেচনত। শূন্য প্লেটফৰ্ম, শূন্য কোলাহল। তুমি বিহীনতাত উশাহবোৰ ক্ষণ হয়, হৃদয়খনো শূন্য হৈ পৰে। তুমি কৰা প্ৰতিশ্ৰুতিবোৰ ক্ৰমান্বয়ে হেৰাই গ'ল। তুমি আঁতৰি যোৱাৰ বাবে বতাহজাক সেমেকি বলিছে, বৰষুণ জাকো বিষাদৰ টোপাল হৈ সৰিছে। ভালপোৱাৰ ষ্টেচনত স্মৃতিৰ টোপোলা এৰি তুমি গুচি গলা ৰেলৰ সেই দীঘলীয়া উকিটোৰ সৈতে মোৰ পৰা ক্ৰমশ দূৰলৈ। বহুদিন পাৰ হৈ গ'ল তুমি আহিবা বুলি। অপেক্ষাৰতো আছিল মোৰ হৃদয়, কিন্তু অপেক্ষা হৈ ৰ'ল। মৌনতাৰ কেনভাছত বহি আছো নীৰৱে। সময়বোৰো খুবেই বেদনাদায়ক। নিশাৰ জোনাকবোৰো খুবেই গভীৰ হৈ পৰে প্ৰতিদিনে। অনুভৱ কৰোঁ তুমিহীনতাৰ যন্ত্ৰণা। মনত ভাহি আহে তোমাৰে প্ৰতিচ্ছবি। নিসংগতাৰে পাৰ কৰিছোঁ প্ৰতিটো সময়। এখিলা বগা কাগজ যিদৰে উকা হৈ ৰয় শব্দৰ অবিহনে, ঠিক সেইদৰে নিসংগ হৈ ৰৈছোঁ প্ৰতিটো সময় মই তোমাৰ অবিহনে। শীতৰে সেমেকা ৰাতি তুমি মোৰ জন, তুমি নহলে অ' মৰম আধৰুৱা সপোন।